নমস্কার সকলকে স্বাগতম জানাইছো মোর ইউটিউব চ্যানেল শরীফ ডিজিটালত লৈ আছে এটা গুরুত্বপূর্ণ খবর যে খবর আসলে নিযুক্তি প্রক্রিয়ার লগত সম্পর্কিত অসম সরকারে যে 1 লাখ নিযুক্তি প্রক্রিয়া আরম্ভ করেছে আর ইয়ার কিছু সংখ্যক পদৰ নিযুক্তি ইতিমধ্যে অসম সরকারে প্রদান করলে যোৱাকালি কিন্তু এতিয়াও সহস্রাধিক প্রার্থী কিন্তু নিযুক্তির পৰা বঞ্চিত হৈ আছে প্রকৃততে অসম সরকারে কিমান শতাংশ প্রার্থীক নিযুক্তি দিলে আর তেনেকুৱা এটা খবরের প্রকাশ পাইছে আজি অসমে প্রতিদিন নিউজ পেপারখনত আর পত্রিকা এখনত কেনেধৰণে প্রকাশ পাইছিলে সেই নিউজটো মই আপোনালোকক পঢ়ি শুনাব বিচাৰিছো এই ভিডিওটোৰ জৰিয়তে সো আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ চাই থাকিব প্রতিদিন সংবাদ গুৱাহাটী 14 মে ব্যাপক বিসংগতির বাবে সহস্রাধিক যুবক যুবতীয়ে নিযুক্তিপত্র লাভৰ পৰা আজি বঞ্চিত হোৱাকলৈ উদ্বেগ প্রকাশ কৰিছে এছ এফ আই আৰু ডি ৱাই এফ আইৰ অসম ৰাজ্যিক কমিটিয়ে আজি এক বিবৃতিযোগে এছ এফ আইৰ সম্পাদক ঋতুৰঞ্জন দাসে 1 লাখক নিযুক্তিৰ প্ৰতিশ্ৰুতি দিয়া চৰকাৰে 35% পদ পূৰণ কৰিব নোৱাৰা কাৰ্যক ধিক্কাৰ দিয়ে সংগঠন দুটাই কয় দীৰ্ঘদিনে মুখ্যমন্ত্ৰীকে ধৰি অন্যান্য মন্ত্ৰীসকলে 1 লাখ নিযুক্তিলৈ ব্যাপক প্ৰচাৰ চলাইছিল কিন্তু এতিয়া দেখা গৈছে ঘোষিত পদৰ প্ৰায় 35% পদত নিযুক্তি দিব নোৱাৰিলে এজন প্ৰাৰ্থীৰে নাম 2-3 বাৰতকৈ সন্নিৱিষ্ট হোৱা বা কেইবাজনো জিলাত স্থান পোৱা বা প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক উভয়তে স্থান পোৱা আদি বিভিন্ন খেলিমেলি সংগঠিত হৈছে এই কথাই প্ৰমাণ কৰিছে যে ঘোষণা কৰা অনুসৰি প্ৰায় 23,000 পদ আচলতে পূৰণ হোৱা নাই আৰু এনে চৰকাৰী হেমাখিৰ বাবে অন্য যোগ্য প্ৰাৰ্থী নিশ্চিতভাৱে বঞ্চিত হৈছে কেবিনেটৰ সিদ্ধান্ত অনুসৰি মাধ্যমিক শিক্ষাত 4,868 স্নাতক আৰু স্নাতকোত্তৰ শিক্ষক নিযুক্তি দিয়াৰ ঘোষণা কৰিছিল কিন্তু এই সংখ্যা পিছত 3,517লৈ হ্ৰাস পায় হাইস্কুল শিক্ষকৰ নিযুক্তিৰ ক্ষেত্ৰত গ্ৰেচ নম্বৰক কেন্দ্ৰ কৰি উচ্চ ন্যায়ালয়ত চলি থকা এটা গোচৰৰ ৰায়দান দিবলৈ বাকী থকা অৱস্থাত নিযুক্তিপত্ৰ বিতৰণ কৰাৰ ফলত চূড়ান্ত মেধাতালিকাত নাম সন্নিৱিষ্ট 1,381গৰাকী চাকৰি প্ৰত্যাশীয়ে নিযুক্তিপত্ৰ লাভ কৰিবলৈ বঞ্চিত হয় আনহাতে 743টা কলেজ শিক্ষক নিযুক্তিত আইনী বাধাৰ লগতে 1,300ধিক উচ্চ মাধ্যমিকৰ উপৰিও উচ্চতর মাধ্যমিক আৰু প্ৰাথমিক বিদ্যালয়ৰ 668টা দিব্যাংগ শিক্ষক পদৰ নিযুক্তিত বিসংগতিৰ সৃষ্টি হোৱাৰ বাবে বিশেষভাৱে অসম প্ৰাৰ্থীসকলে নিযুক্তিপত্ৰ লাভ কৰিব নোৱাৰিলে লক্ষাধিক নিবনুৱা থকা ৰাজ্যখনত এবছৰত 1 লাখ নিযুক্তি দিম বুলি বিজেপি চৰকাৰে সদম্বে যি ঘোষণা কৰিছিলে সেয়া দুখ লগাকৈ ব্যৰ্থ হৈছে 1 লাখক নিযুক্তি দিয়াৰ বাবে চৰকাৰে সঠিক পৰিকল্পনা কৰাৰ সলনি কেৱল চমক সৃষ্টি কৰিবলৈ গৈ নিবনুৱাৰ স্বপ্নক কুঠাৰাঘাত কৰি নিজৰ ৰাজনৈতিক মুনাফা লুটিবলৈ চেষ্টা চলাইছে আশ্চৰ্যকৰ কথা হৈছে শিক্ষা বিভাগত বহু নতুন পদ সৃষ্টি কৰাৰ প্ৰয়োজন আছিল যদিও খালী পদসমূহকে পূৰণ কৰিব পৰা নাই সো এয়া আছিল আজিৰ ভিডিঅ'টোৰ গুৰুত্বপূৰ্ণ খবৰ সো খবৰটোৰ ওপৰত আপোনালোকৰ নিজ নিজ প্ৰতিক্ৰিয়া জনাব কমেণ্টৰ জৰিয়তে সো আশা কৰোঁ ভিডিঅ'টো আপোনালোকে বহুতে ভাল পাইছে আৰু ভাল পালে ভিডিঅ'টো লাইক কৰিব আৰু নতুনকৈ আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব সকলোকে আগৰ ন'টিফিকেশ্যন পোৱাৰ বাবে সো আগলৈকে লগ পোৱাৰ আশাৰে ধন্যবাদ জয় অসম